মৰ্ণিং চবকে জয় হিন্দ। আজি ৰাতিপুৱা ৰাতিপুৱা বৰষুণ দিছে, আজি দিনটো বহুত ভাল। চ' আজি এটা ইম্পৰ্টেণ্ট টপিকছ লৈ আহিছোঁ। এইটো টপিকছ হ'ল তুমি এছ এছ চি ৰিলেটিভ যিয়ে কুৱেশ্যন কিয় নহওক, তোমালোকে চিধা এছ এছ চি বোৰ্ডক কুৱেশ্যন কৰিব পাৰিবা, বেলেগক সুধিব নালাগিব। এনেকুৱা এটা তোমালোকক মই এডভাইচ দিম যাতে তোমালোকে নিজে সেইটো ট্ৰাই কৰি এবাৰ চাব পাৰা যে এছ এছ চি ৰিজাল্ট কেতিয়া দিব, যে এছ এছ চি শ্বিফ্ট কোনটো হাৰ্ড হৈছিল নে ইজি হৈছিল, আৰু এছ এছ চি এনচাৰকে কেতিয়া দিব, ফিজিকেল কেতিয়া হ'ব, চব তোমালোকে সুধিব পাৰিব। আৰু তোমালোকে কাটঅফৰ বিষয়ে যেতিয়া সেইটো সুধিব, এতিয়া সুধিব নোৱাৰা বাৰু, এতিয়া এনচাৰ সিহঁতে নিদিব, জাষ্ট টেণ্টেটিভ বুলি ক'ব, কামৰ পৰা কোনো ই নাই, চব প্ৰগ্ৰেছ চলি আছে বুলি এনেকুৱাই ক'ব। চ' এনেকুৱা এটা তোমাৰ উপায় আছে যাৰ জৰিয়তে তোমালোকে জানিব পাৰিবা। চ' এইটো ভিডিঅ'ত আজি মই এইটোৱে আলোচনা কৰিম, তোমালোকে ভিডিঅ'টো চাবলৈ চাওক। এইটো হ'ল এছ এছ চিৰ অফিচিয়েল ৱেবছাইটৰ যিটো আৰ টি আই বুলি কয়, আৰ টি আইৰ জৰিয়তে তোমালোকে এছ এছ চি ৰিলেটিভ চব গোটেইখিনি কুৱেশ্যন তোমালোকে এছ এছ চিৰ পৰা জানিব পাৰিবা, যে ৰিজাল্ট কেতিয়া দিব, এনচাৰকে কেতিয়া দিব, আৰু কোনটো ষ্টেটত কিমান ফৰ্ম ফিল আপ হৈছিল, আৰু কিমান ল'ৰা ছোৱালীয়ে এক্সামত এটেণ্ড কৰিছে, চব তোমালোকে এছ এছ চিৰ বোৰ্ডৰ আৰ টি আইৰ জৰিয়তে জানিব পাৰিবা। আৰ টি আই কৰিব হোৱাৰ আগতে তোমালোকে এছ এছ চি বোৰ্ডৰ এছ এছ চি অফিচিয়েল ৱেবছাইটত যাব লাগিব। তাতে ওপৰত আৰ টি আই অপশ্যন বুলি আছে, আৰ টি আই অপশ্যন ক্লিক কৰি তোমালোকে তাতে নিজৰ ইনফৰ্মেশ্যন দি, ৰোল নাম্বাৰ দি, তলত ফিডবেক হিচাপে লিখি দিব লাগিব তাতে, যে তুমি কিহৰ বিষয়ে জানিব খোজা, যেনেকৈ নৰ্মেলাইজেশ্যন মাৰ্ক কেতিয়া দিব, আৰু কোনটো শ্বিফ্ট ইজি হৈছিল বা হাৰ্ড হৈছিল, তোমাৰ যায় হেৰি কেতিয়া ৰিজাল্ট হ'ব, আৰু আৰু নানান এইটো এছ এছ চি ৰিলেটিভ তুমি কুৱেশ্যন সুধিব পাৰা। কিয়নো আৰ টি আই ডিপাৰ্টমেণ্ট যিটো আছে এইটো তোমাক ৰিপ্লাই দিবৰ কাৰণেহে আৰ টি আই যিটো ই লৈ আহিছে, অফিচিয়েল ৱেবছাইটত আৰ টি আই যিটো প্ৰগ্ৰাম, সেইটো আৰ টি আই ডিপাৰ্টমেণ্ট অনলি আৰ টি আই ৰিপ্লাই দিয়ে। কাৰণ 2018ত যেতিয়া মোৰ এছ এছ চি ফৰ্ম ফিল আপ কৰাৰ টাইমত, তোমালোকে আৰু এটা কাম কৰিব পাৰা, যেতিয়া এপ্লাই কৰিছা কাৰোবাৰ যদি মনত নাই যে মই ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ কি দিলোঁ বা ছেকেণ্ড প্ৰিফাৰেঞ্চ কি দিছোঁ, সেইটো বিষয়ে তোমালোকে আৰ টি আই কৰি জানিব পাৰিবা। 2018ত মোৰ এপ্লিকেশ্যন ফৰ্মটো হেৰুৱাই গৈছিল, হেৰাই যোৱাৰ পিছত মই বিচাৰি পোৱা নাছিলোঁ, তেতিয়া এছ এছ চি বহুত ডিপ্ৰেশ্যনত আছিলোঁ, কিন্তু মোৰ মেডিকেলো পাছ কৰিছিলোঁ। যেতিয়া ফাইনেল লিষ্ট হ'ব, তেতিয়া নানানজনে নানান কথা কোৱাৰ পিছত মই ভাবিছিলোঁ এতিয়া কি হ'ব, মই পোষ্ট প্ৰিফাৰেঞ্চ সবকেইটাতে ক্লিক কৰিলোঁ নে এটা দুটাতে ক্লিক কৰিলোঁ, যাৰ কাৰণে মোৰ ৰিজেক্ট হ'ব লগা হয় নে নহয়, এনেকুৱা ডিপ্ৰেশ্যনত পৰি মই এছ এছ চি বোৰ্ডত হেৰি আৰ টি আই এছ এছ চিৰ অফিচিয়েল ৱেবছাইটৰ আৰ টি আইৰ জৰিয়তে এছ এম এছ কৰাৰ পিছত মই এছ এম এছ কৰিছিলোঁ যে মোষ্ট প্ৰিফাৰেঞ্চ এছ এছ চিৰ যদি 2018ত যেতিয়া এপ্লাই কৰিছিলোঁ, পোষ্ট প্ৰিফাৰেঞ্চকেইটা মই কি কি দিছিলোঁ তাতে, মোক সেইটো ৰিপ্লাই দিব লাগে। তাৰপিছত মই চব ফৰ্মখন ছাবমিট কৰাৰ পিছত 10 টকা এটা পে'মেণ্ট কৰিব লাগে, কৰাৰ পিছত 5 দিন পিছত তোমাৰ এপ্লাই যেতিয়া কৰিবা, কৰাৰ পিছত ফাইনেল ছাবমিট কৰাৰ পিছত তোমাক এটা একনলেজমেণ্ট নাম্বাৰ দিব তাতে, সেইটো নাম্বাৰ দি তুমি ট্ৰেক কৰিব পাৰা যে কোনখিনিলৈ কাম হৈছে। 10 দিনৰ ভিতৰত তোমাৰ ৰিপ্লাই দি দিয়ে, মোৰ 8 দিনমান লাগিছিল, তাৰপিছত দি দিছিল যে আপোনাৰ হেৰি পোষ্ট প্ৰিফাৰেঞ্চ এনেকুৱা এনেকুৱা আছিল আৰু আপুনি ইমান মাৰ্ক পাইছিল, কাৰণ মোৰ শ্বিফ্টত এটা কুৱেশ্যন ৰং আছিল, সেইটো মাৰ্কৰ কাৰণেও মই এছ এম এছ কৰিছিলোঁ, সেইটোৰে এনচাৰ দিছিল যে আপোনাৰ শ্বিফ্টত এটা কুৱেশ্যন ৰং আছিল, এইটো মাৰ্ক আপোনাক দিয়া হৈছে, এনেকৈ এছ এছ চি আই ৰিপ্লাই দিছিল। চ' তোমালোকে কিছুমান যিবিলাক আগতে দিছে অলৰেডি, সিহঁতে সিহঁতে জানে, ইমান ক'ব নালাগে, নতুন কেণ্ডিডেট সিহঁতক নাজানে চব এতিয়া, সেইকাৰণে নতুন কেণ্ডিডেটৰ কাৰণে মই ভিডিঅ'টো লৈ আহিছোঁ যাতে তোমালোকৰ কোনো প্ৰব্লেমৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া নহয়, তোমালোকে এছ আৰ টি আইৰ জৰিয়তে নিজৰ পাবলগীয়া ইনফৰ্মেশ্যনখিনি তোমালোকে পাব পাৰা, বেলেগক সুধি সুধি বা ই কৰি কোনো লাভ নাই। আৰু যিটো মই শ্বিফ্টৰ কথা কৈছিলোঁ, কেইটামান শ্বিফ্ট মোৰ হেৰি বাদ পৰিছিল, মই দিব পৰা নাছিলোঁ, সেইকেইটা শ্বিফ্টত মই ভিডিঅ' বনাই নিদিওঁ, জাষ্টে মই কৈ দিম কুৱেশ্যন নাম্বাৰ কেইটা আৰু কোনকেইটা শ্বিফ্ট আছিল, তোমালোকে নিজে ওলাই ল'বা, কাৰণ এতিয়া টাইম নাই, অলপ ডিউটি অলপ বেছি হৈ আছে, কাৰণ নতুন কেণ্ডিডেট আহিব, সিহঁতৰ ট্ৰেইনিঙৰ কাৰণে চব গ্ৰাউণ্ডৰ এইবিলাক কাম কৰিব লগা হৈছে, সেইকাৰণে এতিয়া ইমান টাইম বাৰু নাপাওঁ, ৰাতিপুৱা ৰাতিপুৱাই ভিডিঅ' বনাব লগা হয়। চ' তোমালোকক যদি আৰ টি আই কৰিব নাজানে তেনেহ'লে কমেণ্ট কৰিবা, যদি
ভিডিও বনাব লাগে, নেক্সট ভিডিওত মই আৰ টি আই কেনেকৈ হয় ভিডিও বনাই দিম। চ' আজি ভিডিঅ'টো এইটোৱে আছিল, জয় হিন্দ।